নমস্কার আমার প্রিয় সমূহ শ্রোতাবন্ধু তথা দর্শক প্রেমী রাইজসকল, আর আজির এয়া আপোনাসকলৰ আগত মই শ্রীমান ঋতু গোস্বামী। সময় যেন পাখি লগা কাঁড়ৰ দৰে, সময় বৰ গতিশীল, সময় হৈছে পৰিৱৰ্তনশীল। শ্ৰদ্ধাৰ দীপেন বৰুৱাদেৱৰ এটি গীত আছিলে, খুব এটি জনপ্ৰিয় গীত, সময়ৰ টিকনি আগফালে উৰে মামা, জিলিকি জিলিকা তৰা আকাশৰে। দীপেন বৰুৱাদেৱৰ এটি গান আছিলে। সঁচাই যেন সময়ৰ টিকনি সদায় আগফালে, সময় কেতিয়ানো পাৰ হৈ যায় একো আমি ধৰিবই নোৱাৰোঁ। এতিয়া আহিছোঁ মই মূল আলোচ্য বিষয়ভাগেৰে। ইতিমধ্যে আপোনাসবে গম পাইছে চাগে মোৰ থাম্বনেইলটো দেখি পেলাই। আজি ঠিক এবছৰৰ আগৰ কথা, 2020 চনৰ আজিৰ 15 জুলাই দিনটোতেই আমি এখন চুটিছবি মুকলি কৰিছিলোঁ, মানৱীয়তা বুলি। মানৱীয়তা, হিউমেনিটি নেভাৰ ডাই। ছবিখনিৰ নাম ৰাখিছিলোঁ আমি মানৱীয়তা। এজন মানুহে আন এজন মানুহৰ প্ৰতি থকা যি আন্তৰিকতা, তাকেই কোৱা হয় মানৱীয়তা। প্ৰকৃত মানৱ তাক কোৱা হয় যাৰ হৃদয়ত এই মানৱীয়তা বোধ থাকে, তেওঁকে প্ৰকৃত মানৱ আখ্যা দিয়া হয়। বৰ্তমান গোটেই সমাজখনে এখন স্বাৰ্থপৰ, শুনিবলৈ অতিকৈ বেয়া কিন্তু অপ্ৰিয় হ'লেও এয়া সম্পূৰ্ণ সত্য কথা। আজিকালি সমাজখন সম্পূৰ্ণ স্বাৰ্থপৰ, সকলোতে পইচা পইচা মাথো পইচা, মানুহৰ মৰম চেনে, হাঁহি কান্দোন, এইবোৰ সকলো টকাৰ লগত আজিকালি জুখি চোৱাবোৰ চবেই। কোনোবাই যদি আপোনাক মৰমৰ এষাৰি মাত দিছে, কোনোবাই যদি আপোনাৰ লগত হাঁহিছে, তেতিয়া জানিব তাতো কিবা নহয় কিবা এটা স্বাৰ্থ 100% থাকিব। বিনা কাৰণত আপোনাৰ কথা কোনেও আজিকালি নুশুনে। মানৱীয়তা বোলা এই যি শব্দ, মই যিটো শব্দ কৈছোঁ মানৱীয়তা, এই যি হৃদয়ৰ অনুভূতি, এইটো বৰ্তমান দিনত দেখা পোৱাটো, এজন মানুহৰ গাত অন্তৰত এই মানৱীয়তাবোৰ দেখা পোৱাটো আজিকালি অতিকৈ দুৰ্লভ হৈ গৈছে বুলি মই ক'লোঁ। সকলোৱে মানুহ টকা, জাতি, বৰ্ণ, বৈষম্য এইবোৰৰ পিছত সকলোৱে দৌৰিছে। মোক টকা লাগে, টকা লাগে মোক, সকলোৱে এনেকুৱা টকা পিছত মৰাত মাৰি খোৱা, আপোনাৰ যি হৈ যায় মোৰ কি লষ্ট, এই মেণ্টেলিটি আজিকালি গঢ়লৈ উঠিছে। জাতি, বৰ্ণ, বৈষম্য এইবিলাক বিতৰ্কমূলক কথা দেই, জাতি, বৰ্ণ, বৈষম্য, তথাপিতো মই কৈছোঁ। জাতি কিনো মানে, মই সুধিছোঁ আপোনালোকক, কিনো মানে জাতি মানে কি? এই কোনোবাই যে কয় ই ব্ৰাহ্মণ, ই ক্ষুদ্ৰ, ই বৈশ্য, এইবোৰ আছে জানো প্ৰকৃততে? মই কৈছোঁ শুনক, এইবোৰ একো নাই, চব মিছা। এইবিলাক বিজনেছ, চব বিজনেছৰ কাৰণে উলিয়াই লোৱা বস্তু এইবিলাক। পৃথিৱীত এটাই জাতি আছে, সেইটো হৈছে মানৱ জাতি। বাকী খ্ৰীষ্টান, ইছলাম, অসমীয়া, কোচ, অসমীয়া মানে অসমীয়াতে সোমাই আছে এইবিলাক, কোচ, কলিতা, ব্ৰাহ্মণ, আহোম, এইবিলাক চব মানুহে নিজে বনাই লোৱা নিজৰ বিজনেছ প্লেটফৰ্মখনৰ কাৰণে, টকাৰ কাৰণে এইবিলাক বনাই লোৱা, মানুহক ভেদাভেদ কৰা, তাৰ বাহিৰে অন্য একো নাই। পৃথিৱীত মাত্ৰ জাতি এটাই, সেইটো হৈছে মানৱ জাতি। আৰু ধৰ্ম বুলি যে কয়, ই ইছলাম ধৰ্ম, সি খ্ৰীষ্টান ধৰ্ম, ই ব্ৰাহ্মণ, হিন্দুৰো ভাগ ভাগ আছে ন, ই ব্ৰাহ্মণ, এওঁ আকৌ নামৰ,
এটা প্রকৃত ধর্ম নামৰ কিবা বস্তু আছে জানো ধর্ম নামৰ বস্তু আছে কিন্তু ই নাম ধর্ম ই পূজাৰ এইবিলাক বুলিবিলাক কোনো ধর্ম নাই পৃথিৱীৰ এটা ধর্ম আছে সেইটো হৈছে মানৱ সেৱা মানৱ সেৱাই হৈছে সবাতোতকৈ শ্রেষ্ঠ ধর্ম বাকি নাম ধর্ম পূজা অর্চনা এইবিলাক সব ফাঁকি একো নাই মানৱ সেৱাই শ্রেষ্ঠ ধর্ম মানুহে হৈছে ভগবান আর মানুহে সকলো ভগবানৰ অন্যতম নাম হৈছে ঋষিকেশ হৃদয়ত থাকে কারণে তেওঁ ঋষিকেশ বুলি কোৱা হয় গতিকে এজন মানুহ অন্য এজন মানুহক যদি শ্রদ্ধা ভক্তি করে সেয়াই প্রকৃত মানুহ এজন এজন মানুহৰ প্রকৃত লক্ষণ সেয়া প্রকৃত মানুহ গতিকে মানবীয়তাতকৈ আৰু বেলেগ ধর্ম এখন পৃথিৱীত একো নাই আপুনি যদি এজন মানুহক শুশ্রূষা কৰিছে তাহলে তাতকৈ কোনো ডাঙৰ ধর্ম হ'ব নোৱাৰে আপুনি যদি এজন ভিক্ষাৰী গুৰিয়াই চৰিয়াই পেলাই আহি যদি ভগৱানক সেৱা কৰি থাকে সেয়া আপুনি মহাপাপ আৰ্জিছে পুণ্য অর্জন করা নাই আপুনি কারণ ভগবান সেই শিলৰ মূৰ্তিটোৰ ভিতৰত ভগবান সেই নামঘৰত মন্দিৰত মসজিদত বিচাৰি গৈ লাভ নাই ভগবান আপোনাৰ লগতে আছে আপোনাৰ অন্তৰত আছে শুদ্ধ চিত্তে আপুনি যদি তেওঁক স্মৰণ কৰে এদিন নহয় এদিন আপুনি তাৰ ফল নিশ্চয় পাব গতিকে মানৱীয়তাতকৈ আৰু ডাঙৰ ধৰ্ম একো নাই গতিকে যি কি নহওক আমি আজি এতিয়া ক'বলৈ লৈছোঁ যে আজি আমি এখন চুটি ছবি নিৰ্মাণ কৰা আমি আজি সম্পূৰ্ণ এবছৰ কৰি দিছোঁ আমাৰ আৰ জি প্ৰডাকশ্যনৰ তৰফৰ পৰা গতিকে আমাৰ মাজত যি হেৰাই যাবলৈ ধৰা এই যি মানৱীয়তাবোধ সেই মানৱীয়তাবোধ জাগ্ৰত কৰি তোলাৰ উদ্দেশ্যেই আমি এই মানৱীয়তা হিউমেনিটি ডায়েমৰ চুটি ছবিখিনি আজি আমি এইটো দিনতে মুক্তি দিছিলোঁ যোৱা বছৰ গতিকে আজি সম্পূৰ্ণ এবছৰ অতিক্ৰম কৰিলে আৰু ছবিখনিক আপোনালোক সমূহ অসমবাসী ৰাইজে যিদৰে আঁকোৱালি লৈ আমাক এইদৰে মৰম চেনেহ আছিলে তাৰ বাবে আপোনাক সবক আমি অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ হয় দাদা আপোনাৰ ওচৰলৈকে আহিছিলোঁ ইয়াতে খোৱা বস্তু কেইপদমান আছিলে ৰাখিবচোন দাদা আজি যিহেতু এবছৰত ভৰি দিলে আমাৰ ছবিখনে মুক্তি দিয়া গতিকে মানুহৰ মাজত এই হেৰাই যাবলৈ ধৰা যিয়ে মানৱীয়তাবোধ সেই মানৱীয়তাবোধ জাগৃত কৰি তোলাৰ উদ্দেশ্যেই আমাৰ এই ছবিখনি নিৰ্মাণ কৰা হৈছিলে আৰু আমাৰ এই যাত্ৰা আমাৰ এই যি আৰ জি প্ৰডাকশ্যনৰ তৰফৰ পৰা এই যি মানৱীয়তাবোধ জাগ্ৰত কৰি তোলাৰ উদ্দেশ্যে এই যি যাত্ৰা আমি আৰম্ভ কৰিছিলোঁ এই যাত্ৰাত কেৱল ময়ে নহয় মোৰ লগতে আছিলে আমাৰ শ্ৰদ্ধাৰ নিপেন শইকীয়া ডাঙৰীয়া মৃণাল বৰা মোৰ বন্ধু গকুল শইকীয়া অভিজিৎ নাথ মিণ্টু আৰু গিৰিণ দত্ত ৰাকেশ হাজৰিকাকে আদি কৰি বহুকেইজন কলা কুশলীয়ে ছবিখনিত অভিনয় কৰিছিলে মোৰ লগত আৰু ছবিখনিত মই এজন কণা ব্যক্তিৰ চৰিত্ৰ মই অভিনয় কৰিছিলোঁ ছবিখনিত কিবা এটা দিব দানা কৃষ্ণ কৃষ্ণ প্ৰভু মই যদু নাম লৈছিলোঁ তাত মোৰ চৰিত্ৰটিৰ নাম আছিলে যদু আৰু ৰাজপথত মই ভিক্ষা খুজি থাকোঁ মই কণা আৰু খাবলৈ কৰিবলৈ নাই মোৰ যিহেতু মই চকুৱে নেদেখুৱেই গতিকে তেনেকুৱা এটি চৰিত্ৰত মই অভিনয় কৰিছিলোঁ আৰু যিহেতু মই এজন বিকলাংগ তাত আৰু মোৰ লগতে অন্য এটি বিকলাংগ চৰিত্ৰত অভিনয় কৰিছিলে আমাৰ শ্ৰদ্ধাৰ নৃপেন শইকীয়া ডাঙৰীয়াদেৱে তেখেতে এজন লেগেৰা ব্যক্তিৰ চৰিত্ৰত অভিনয় কৰিছিলে ছবিখনিত এটা চিন আছিলে যিটো চিনত শইকীয়া ডাঙৰীয়াই মোক কেইটামান কল দিয়া দৃশ্য মোক সোধে ভালে আছনে যদু তেতিয়া মই কওঁ আছোঁ দা তেতিয়া শইকীয়া ডাঙৰীয়াই মোক কেইটামান কল দিয়ে যে এই কলকেইটা ৰাখিবিচোন তই মই তোৰ কাৰণে আনিছোঁ এই কলকেইটা যদু এয়া দাদা ভালে আছো দাদা ইয়াতে তোলৈ কল কেইটামান আনিছিলো ৰাখিবিচোন গতিকে এইটো এটা বিৰল দৃশ্য যদিও সি আমাৰ অভিনয় অভিনয়ৰ যোগেদি আমি এটা বিৰল দৃশ্য প্ৰদৰ্শন কৰিছিলোঁ যে তেওঁ নিজেই বিকলাংগ
আর নিজে বিকলাঙ্গ হয়েও আন এজন বিকলাঙ্গর কারণে চিন্তা করেছে। তো গতিকে আজির দিনত আমি তো সুস্থ সবল না, আমার ভরি বেয়া না, চকু বেয়া না, কান বেয়া, আমার কোনটো অঙ্গ বেয়া, তথাপিতো আমি সর্বঙ্গ সুন্দর হয়েও কিন্তু আমি আজি এজন সুস্থ মানসিকতার আমি মানুষ হয়েও কিন্তু এজন মানুষের কারণে আমি চিন্তা নকর, স্বার্থপরতার আমি দৃষ্টি নিক্ষেপ করোঁ। গতিকে এজন বিকলাঙ্গই আন এজন বিকলাঙ্গ প্রতি এ যে আন্তরিকতা মানবীয়তাবোধ প্রদর্শা যে বিরল দৃশ্য, সেই দৃশ্যরাজিয়ে মই ভাবো সমাজের উঠি অহা নবপ্রজন্মক মানবীয়তাবোধ কি প্রকৃততে সেয়া বুঝাই দিয়াত হয়তো যথেষ্ট সহায়ক হয়ে উঠিব বলে মই ভাবো। নেক্সট আহিছো অন্য এটি চরিত্রের কথা কবলে, হে মানবীয়তার মানবীয়তা চুটি ছবিখনি প্রকৃততে মুখ্য চরিত্র বলে কবলে হলে তিনটা চরিত্র আছে, তার যে কণা চরিত্র সেয়া মই লৈছিলো যদু বলে, আর নেক্সট এজন লেঙেরা ব্যক্তির চরিত্রত অভিনয় করেছিলেন শ্রদ্ধার শইকীয়া ডাঙরিয়া দেবে, মই অলরেডি কৈছো আপনাদেরকে, আর নেক্সট এজন অতিশয় অহংকারী মনের ব্যক্তি চরিত্রত অভিনয় করেছিলেন মোর বন্ধু গকুল শইকীয়া। এটা গকুল শইকীয়া এনেকা ধরনের একটি চরিত্রটা রূপায়ণ করেছিলেন, তেওঁ এই ভিক্ষারী দুখিয়া এনেকা ধরনের মানুষবিলাক তেওঁ দেখিব নোৱাৰে, তে গতিকে মানবীয়তাবোধ তেওঁ অন্তত একেবারে নাছিল। আপনাদের ছবিখন চালে দেখিবলৈ পাব। কিবা এটা দিব দানা, ঐ তোক সদায় সদায় কিহৰ পয়সা লাগা, এইটো ল। লাস্টত গৈ পেলাই তেওঁ সেই অহংকাৰ কিদৰে পতন হ'ল, সেই কণা ব্যক্তিজনে কিদৰে তেওঁ অহংকাৰ খৰ্ব কৰিলে, চূৰ্ণ কৰিলে তেওঁ অহংকাৰ, লাষ্টত গৈতে তেওঁৰ অন্তৰটো কিদৰে পুনৰ মানৱীয়তাই বাহ ল'লে বা আশ্ৰয় ল'লে সেয়া খুব সুন্দৰকৈ ছবিখনত দেখুৱাবলৈ চেষ্টা কৰা হৈছে। আৰু আপোনালোকে ছবিখন চালেই গম পাব ইতিমধ্যে, যদিহে চোৱা নাই মই তেতিয়াহ'লে ডেছক্ৰিপশ্যনত মই লিংক দি দিছোঁ, আপোনালোকে চাই ল'ব পাৰিব ছবিখন। এইবোৰচোন তই চাউল দালি লৈ আহিলি, এয়া বিপদৰ সময়, ইজনে সিজনক যেন এয়া সহায় কৰাৰ সময়, এই দুদিনীয়া পৃথিৱীখনত গপ ভেম অহংকাৰ কৰি জানো কিবা লাভ আছে, এখন টেকা পৃথিৱীখনত মানৱতাতকৈ যে শ্ৰেষ্ঠ বস্তু আনাৰো একো নাই, যদুৰ কৰ্মৰাজে আজি সেই কথা আকৌ এবাৰ প্ৰমাণ কৰি দেখুৱালে। গতিকে মই আকৌ কৈছোঁ, পৃথিৱীত সবতকৈ ডাঙৰ ধৰ্ম যদি হৈছে সেয়া হৈছে মানৱ সেৱা, মানৱ সেৱা হৈছে সবাতোতকৈ ডাঙৰ ধৰ্ম, আৰু পৃথিৱীত এটা জাতি হৈছে সেইটো হৈছে মানৱ জাতি, বাকী ব্ৰাহ্মণ ক্ষুদ্ৰ ক্ষত্ৰিয় বৈশ্য এইবিলাক হৈছে টেম্পৰৰী, আৰু এই যি নাম ধৰ্ম পূজা এইবিলাকো হৈছে টেম্পৰৰী, প্ৰকৃত মানে ধৰ্মৰ নামত আছে এটাই, সেইটো হৈছে মানৱ সেৱা। গতিকে এজন শুদ্ধ মানুহ হিচাপে মানুহে মানুহৰ প্ৰতি আন্তৰিকতা প্ৰদৰ্শন কৰিব নালাগে, নিজৰ হৃদয়ত ৰাখক আন্তৰিকতা, গতিকে যিয়ে স্বাৰ্থপৰতাই বাহ লৈছে এই কাম কোট লোভ মোহ এইসমূহ পৰিহাৰ কৰক, আৰু পৰিহাৰ কৰি একাগ্ৰতাৰে এজন প্ৰকৃত মানুহ হিচাপে সকলোৱে জীয়াই থাকিবলৈ শিকক, আমাৰ এই ছবিখনিৰ সামাজিক বাৰ্তা হিচাপে আমি এইটোৱে দিব বিচাৰিছোঁ। আৰু প্ৰকৃততে আমি এই বাৰ্তা কেৱল মানৱীয়তা এখনতে নহয়, আমি বৰ্তমানলৈকে এনেকুৱা সামাজিক বাৰ্তা থকা আমি বহুতো কাম আমি ইতিমধ্যে কৰিছোঁ, আৰু আমাৰ প্ৰডাকশ্যনটিৰ মূল উদ্দেশ্য হৈছে সমাজলৈ সামাজিক বাৰ্তা প্ৰেৰণ কৰা, আৰু আমি ইতিমধ্যে বহুতো কাম কৰিছোঁ। মানৱীয়তা হিউমেনিটি নেভাৰ ছবিখন হৈছে তাৰে এক অন্যতম উদাহৰণ, আৰু এইদৰে অনাগত ভৱিষ্যতৰ দিনবিলাকত আপোনালোকে আশীৰ্বাদ কৰক, আমি আৰু সামাজিক বাৰ্তা আপোনালোকলৈ প্ৰেৰণ কৰি যাম। গতিকে এই ক্ষেত্ৰত এতিয়া আপোনালোকসমূহ অসমবাসী ৰাইজক সহায় সহযোগ তথা আশীৰ্বাদ আমাৰ তৰফৰ পৰা আমি একান্ত নিষ্ঠাৰে কামনা কৰিলোঁ, ধন্যবাদ।